বাইক চলাই ভাল পোৱা ছোৱালীজনী প্ৰিয়লীনা নাথ আৰু নাই। তাইক হত্যা কৰিলে নে মানসিক চাপত পৰি তাই নিজে আত্মহত্যা কৰিলে, সেয়া এতিয়া প্ৰশ্ন। আজি গৈ আছো মই নগাঁও মহামৃত্যুঞ্জয় মন্দিৰ। চ' আপোনালোকে প্লিজ ভিডিঅ'টো চাই থাকিব আৰু এটা বহুত ডাঙৰ স্পেচিয়েল মানে একদম পুৰা গুড নিউজ। চ' আজি জনপ্ৰিয় ইউটিউব চেনেল সংগী ব্লগৰ এয়া প্ৰিয়লীনা নাথ, যিটো চেনেলৰ ছাবস্ক্ৰাইবাৰ 1,05,000। মোৰ বাইকখন একদম আহি গ'ল, ফুল ৰেডি। থকনে ৱালা থা থকনে আছে। মটো ব্লগ কৰি ভাল পোৱা প্ৰিয়লীনা নাথ আৰু নাই। ৰাতিপুৱা প্ৰিয়লীনা নাথৰ মৃতদে উদ্ধাৰ হ'ল, চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হ'ল প্ৰিয়লীনা নাথৰ মৃতদে। কিন্তু প্ৰিয়লীনা আত্মহত্যা কৰিলে নে প্ৰিয়লীনাক হত্যা কৰিলে স্বামীয়ে? মানে ৰাতিপুৱাৰ পৰা মই ইমান এক্সাইটেড হৈ আছোঁ যে কেতিয়া দেখাম বস্তুটো, কেতিয়া দেখাম আপোনালোকক, এনেকুৱা লাগি আছে। অ' বুম, চাই লওক আপোনালোকে, পুৰা ধুনীয়াকৈ ইউটিউবৰ প্লে বাটন আহি গ'ল। আৰু বাইক চলাই মটৰ ব্লগ কৰি ইউটিউবৰ জৰিয়তে কেৰিয়াৰ গঢ়িব বিচৰা সংগী ব্লগৰ প্ৰিয়লীনা নাথৰ 1,00,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম হোৱাৰ বাবেই চিলভাৰ প্লে বাটন পাইছিল। আৰু চাৰিদিন আগতে তেখেতে আপলোড কৰিছিল এটা বিশেষ ভিডিঅ' ইউটিউবত, সকলোকে ধন্যবাদো জ্ঞাপন কৰিছিল। মাত্ৰ এবছৰ আগতে ইউটিউবৰ জৰিয়তে কেৰিয়াৰ আৰম্ভ কৰা সংগী ব্লগৰ প্ৰিয়লীনা নাথ হৈ পৰিছিল বিশেষকৈ জনপ্ৰিয়। আৰু প্ৰায় 3 মাহমান আগতে পংকজ নাথ নামৰ এজন ব্যক্তিৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল প্ৰিয়লীনা নাথ। এতিয়া অভিযোগ উঠিছে প্ৰিয়লীনা নাথে আত্মহত্যা কৰিছে নে প্ৰিয়লীনা নাথক হত্যা কৰিছে তেখেতৰ স্বামী পংকজ নাথে। বহুত বেছি ভাল লাগিছে আৰু মানে কি, সঁচাকৈ এনেকুৱা লাগিছে যে মই যিটো মোৰ ড্ৰিম হয় সেইটো ড্ৰিমৰ ফালে লাহে লাহে মানে কি ষ্টেপ বাই ষ্টেপ গৈ আছোঁ। আৰু ইখন যেতিয়া পালোঁ মানে ধুনীয়াকৈ চিলভাৰ প্লে বাটন, চ' বহুত দিনৰ পৰা আশা কৰি আছিলোঁ 100K মোৰ হৈ গৈছে বহুত জল্দি কিনে। চ' আপোনালোকে ইমান মৰম দিছে তাৰ কাৰণে থেংক ইউ ছ' মাছ সকলো। ইতিমধ্যে প্ৰিয়লীনা নাথৰ স্বামী পংকজ নাথক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। প্ৰিয়লীনা নাথ আৰু পংকজ নাথ প্ৰায় 3 মাহ আগতে বিবাহত আবদ্ধ হৈছিল আৰু সৰু সুৰা কথাতেই প্ৰায় তৰ্কাতৰি লিপ্ত হৈছিল দুয়ো। আৰু সেইবাবেই সকলোৱে সন্দেহ কৰিছে স্বামী পংকজ নাথক। কিন্তু কোন সঁচা কোন মিছা পৰৱৰ্তী সময়তহে জানিব পৰা যাব। সেয়া যি কি নহওক, প্ৰিয়লীনা নাথ আমাৰ মাজত আৰু নাই, সেয়া হৈছে আমাৰ সকলোৰে বাবে এটা দুখৰ খবৰ। কাৰণ কিয়, প্ৰিয়লীনা নাথ আছিল যুৱতীবিলাকৰ বাবে এক প্ৰেৰণা, যিগৰাকী প্ৰিয়লীনা নাথে নিজৰ মটৰ ব্লগৰ জৰিয়তে ইউটিউবত গঢ়ি উঠিছে কেৰিয়াৰ, নানান সপোন দেখিছিল প্ৰিয়লীনা নাথে। কিন্তু হঠাতেই আত্মহত্যা কৰিলে নে তেখেতক হত্যা কৰিলে, সেয়া প্ৰশ্ন সকলোৰে। প্ৰিয়লীনা নাথৰ আত্মাই চিৰশান্তি লাভ কৰক তাৰে কামনা কৰি। বহুত বেছি ভাল লাগিছে আৰু মানে কি, সঁচাকৈ এনেকুৱা লাগিছে যে মই যিটো মোৰ ড্ৰিম হয় সেইটো ড্ৰিমৰ ফালে লাহে লাহে মানে কি ষ্টেপ বাই ষ্টেপ গৈ আছোঁ। আৰু ইখন যেতিয়া পালোঁ মানে ধুনীয়াকৈ চিলভাৰ প্লে বাটন, চ' বহুত দিনৰ পৰা আশা কৰি আছিলোঁ 100K মোৰ হৈ গৈছে বহুত জল্দি কিনে। চ' আপোনালোকে ইমান মৰম দিছে তাৰ কাৰণে থেংক ইউ ছ' মাছ সকলো।